সাতাইছ ছেপ্টেম্বৰ তাৰিখে পালন কৰা হয় বিশ্ব পৰ্যটন দিৱস এই বিশ্ব পৰ্যটন দিৱসনো কি আৰু কিয় গুৰুত্বপূৰ্ণ বুলি গণ্য কৰা হয় আদি সকলোখিনি কথা জানিব পাৰিব আজিৰ মোৰ এই ভিডিঅ'টোৰ জৰিয়তে তেন্তে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ সাতাইছ ছেপ্টেম্বৰ বিশ্ব পৰ্যটন দিৱস ৰাষ্ট্ৰসংঘৰ বিশ্ব পৰ্যটন সংস্থাৰ উদ্যোগত ঊনৈছশ আশী চনৰ পৰা বিশ্ব পৰ্যটন দিৱস পালন কৰিবলৈ লোৱা হয় ঊনৈছশ সত্তৰ চনৰ সাতাইছ ছেপ্টেম্বৰ দিনটোতে বিশ্ব পৰ্যটন সংস্থাৰ নিজস্ববিধি গৃহীত কৰা হৈছিল সেয়েহে পৰ্যটন ক্ষেত্ৰত এই দিনটোক অত্যন্ত গুৰুত্বপূৰ্ণ বুলি গণ্য কৰা হয় বিশ্ব পৰ্যটন দিৱসৰ যোগেদি আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়ৰ মাজত পৰ্যটন ভূমিকা আৰু ইয়াৰ সামাজিক সাংস্কৃতিক ৰাজনৈতিক আৰু অৰ্থনৈতিক গুৰুত্ব সম্পৰ্কে সজাগতা চলোৱা হয় ঊনৈছশ সাতানব্বৈ চনৰ পৰা একোখন নিৰ্দিষ্ট দেশক বিশ্ব পৰ্যটন দিৱস আয়োজনৰ দায়িত্ব দি অহা হৈছে ইয়াৰ বাবে কিছুমান ভৌগোলিক অৱস্থানো নিৰ্দিষ্ট কৰি লোৱা হয় সেই অনুসৰি দুহেজাৰ ছয় চনত ইউৰোপ দুহেজাৰ সাত চনত দক্ষিণ এছিয়া দুহেজাৰ আঠ চনত আমেৰিকা দুহেজাৰ ন চনত আফ্ৰিকা আৰু দুহেজাৰ এঘাৰ চনত মধ্য প্ৰাচ্যত কেন্দ্ৰীয়ভাৱে বিশ্ব পৰ্যটন দিৱস উদযাপনৰ সিদ্ধান্ত লোৱা হৈছিল দুহেজাৰ এঘাৰ চনত এই দিৱসৰ মূল বিষয়টো আছিল সংস্কৃতিৰ সৈতে সম্পৰ্কিত পৰ্যটন